বিয়া মানে বিয়াই বিয়া এইকেইদি ইমান বিয়া খালো মানে কি কম আৰু তাৰে কিছুমান মই মোবাইলত ৰাখি থৈ দিছিলোঁ সো মোবাইলটো একদম ভৰ্তি হৈ গৈছে ইমান ধুনীয়া ধুনীয়া মেমৰি থৈ দিছোঁ সো ভাবিলোঁ ব্লগে বনাওঁ সো আপোনালোকে চাব বহুতকেইখন বিয়াৰ ব্লগ দিছোঁ মই ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব নতুন নতুন অহা সকলে ছাবস্ক্রাইবো কৰিব আমি কিমান ফূৰ্তি কৰোঁ আমাৰ গাঁৱত বিয়া হলে আপোনালোকক দেখাব খুজিছোঁ মই আমি সঁচাকৈ বহুত ফূৰ্তি কৰোঁ আপোনালোকেও কৰে কিজানি ন কাৰণ বিয়া এবাৰে আহে সো সকলোৰে ঘৰত এনেকুৱা ফূৰ্তি হয় সো আহকচোন আমাৰ এই বিয়াখন কেনেকুৱা লাগিল আপোনালোকক দেখাওঁ অলপ আৰু যদি ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব বুলি আশা থাকিল এতিয়া আহক বিয়া ঘৰলৈ মাইনে এপিনে চা এপিনে মাইনে চা আচলতে মানে বিয়াৰ ব্লগবিলাকত মিউজিক বাহিৰা মিউজিক বাজি থাকিলে কপিৰাইট লাগি যায় চ' নিজে ক'ব লগা হৈ যায় নহ'লে ব্লগত মানে ধুনীয়া হ'ল হয় যদি মই গোটেইখিনি বিয়াৰ মিউজিকখিনি দিলোঁ হয় নহয় বহুত ভাল লাগিলে হয় মিউজিক বহুত ধুনীয়া ধুনীয়া গান বজি থাকে কিন্তু ইয়াতে কপিৰাইট লাগি যায় চ' সেইখিনি অফ কৰি পেলাই আমি ভইচ দিব লগা হয় তেতিয়াহ'লে কপিৰাইট নালাগে চ' চাওকচোন কেনেকুৱা লাগিছে ক'ব কিন্তু দেই বিয়াৰ ব্লগ মই বহুতেই বনাইছোঁ আপোনালোকে ভাল পাইছে নে নাই মোক অকণমান জনালে মোৰ আৰু বেছি মানে ভাল লাগিব মনটো
Itu sabah, mana? Kita? Amar Malik ya, isep hokor hois. Thank you.
ড্রেস দিলা কইনা এটা বইব এখন সিধাকে আমার বিয়া ভাঙিল সো এই ব্লগটো যদি ভাল লাগিছে আপোনাকে লাইক আৰু শেয়ার কৰি দিব আৰু সাবস্ক্রাইব কৰি দিব এটা আমি যাও বিয়া ভাঙি গল ঘরে ঘরে যাকুই থাক গৈ